সপোন এটি মিঠা শব্দ। আমি সকলোৱে সপোন দেখোঁ, কিছুমান সুপ্ত অৱস্থাত আৰু আন কিছুমান জাগ্ৰত অৱস্থাত। ইয়াৰে বহুতৰে সপোন বাস্তৱত পৰিণত হয়, আন বহুতৰে সপোন সপোন হৈ ৰৈ যায়। ৰিদম তাল চে তাল ছিজন টুৰ মঞ্চত অসমৰ বিভিন্ন প্ৰান্তৰ গাঁও ভূঁই চহৰ নগৰে হিচৰতি হৈ থকা বহু প্ৰতিভাশালী প্ৰতিযোগী আহিছে সপোন লৈ। সপোন মাথো এটাই, ৰিদম তাল চে তাল ছিজন টুৰ গ্ৰেণ্ড ফিনালিলৈকে গৈ বিজয়ী মুকুট নিজৰ শিৰত পৰিধান কৰিবলৈ। বৰ্তমান আমাৰ বিচাৰক মণ্ডলী আসন গ্ৰহণ কৰিছেহি, আমি প্ৰতিযোগিতা আৰম্ভ কৰিব পাৰোঁ। এইবাৰ মঞ্চলৈ আমন্ত্ৰণ জনাইছোঁ লখিমপুৰৰ সুৰজ চুতীয়াক। हर शाम आंखों पर प्रिय दर्शक, এইবাৰ মঞ্চলৈ আমন্ত্ৰণ জনাইছো গোলাঘাটৰ গাৰ্গী গগৈ। আমন্ত্ৰণ জনাইছো গোলাঘাটৰ বেদস্তুতি চাংমাইক। পাৰৰ পাখিত গাঁঠি দিলো ফুলাম চিঠি খনি, জনাম বুলি জগত খন বিহুৰ লগত। পাৰৰ পাখিত গাঁঠি দিলো ফুলাম চিঠি খনি, জনাম বুলি জগতখনক বিহুৰ লগনি। পাৰৰ পাখিত গাঁঠি দিলো ফুলাম চিঠি খনি, জনাম বুলি জগতখনক বিহুৰ লগনি।
দেখিছো কি কি মা শুনি বেয়া পাওঁ বাঘৰ গোজৰ গুলিৰ গুৰুম খং শিঙাৰ ধ্বনি বাঘৰ গোজৰ গুলিৰ গুৰুম খং শিঙাৰ ধ্বনি বেয়া লাগিব আই কাজিয়াম আহনি বেয়া লাগিব আই কাজিয়াম আৰোহনাহনি পাৰৰ পাখিত গাঁঠি দিলো ফুলাম চিঠিখনি জনাও বুলি জগতখনক বিহুৰ লগনি জুনিয়ৰ শাখাত এইবাৰৰ প্ৰতিযোগী গোলাঘাটৰ বিক্ৰম দাস আমন্ত্ৰণ জনাইছো গোলাঘাটৰ সানি সোণোৱালক na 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 na
অনুষ্ঠানত এইবাৰৰ প্ৰতিযোগী ইয়ানা গগৈ ফ্ৰম গোলাঘাট। গোলাঘাটৰ লক্ষ্যজিতা বৰুৱা। रात
প্রতিযোগী গোলাঘাটৰ লিপিকা গগৈ। আমন্ত্রণ জানাইছো গোলাঘাটৰ শয়নিকা সোণোৱালক। তোর হে বাতরি নাই,
প্ৰতিযোগী লক্ষীমপুৰৰ শিবানু বৰুৱা। हुआ एक लाइफ की गाड़ी ने कस के मारा ब्रेक, हो रहा है क्यों कंफ्यूज मेरे दिल, मशवरा मेरा तू आजमा के देख। यही उम्र है कर ले गलती से मिस्टेक, यही उम्र है कर ले गलती से मिस्टेक, यही उम्र है कर ले गलती से मिस्टेक, यही उम्र है कर ले गलती से मिस्टेक। बेटा মঞ্চলৈ এইবাৰ আমন্ত্ৰণ জনাইছো লক্ষীমপুৰৰ মা
কোঁৱৰ ফ্ৰম ধেমাজি। São das minas é... Abusadamente ela vai batendo, ela vai sentando, ela vai quicando, ela vai batendo, ela vai quicando, ela vai sentando. Abusadamente ela vem batendo, ela vem quicando, ela vem tremendo, vem batendo, ela vem जरूर है तेरी नजर का कसूर है तू क्यों दूर है ये इश्क का जो फितूर है नशे में दिल तेरे चूर है মঞ্চলৈ আমন্ত্ৰণ জনাইছো চিন্ময়ী বৰা ফ্ৰম ধেমাজি। खबर है ये कैसा असर है
will know. Sorry, sorry. আমন্ত্ৰণ জনাইছো টুকৃষ্টা ফুকন ফ্ৰম হাতিয়ালি। আমন্ত্ৰণ জনাইছো লক্ষীমপুৰৰ নিত্যাজিতা গগৈক। Ah
এবাৰ আমি মঞ্চলৈ আমন্ত্ৰণ জনাইছো শিৱসাগৰৰ পৰিমা গগৈক। দৰ্শক, আমাৰ অনুষ্ঠান চাগে আপোনালোকে নিশ্চয়কৈ উপভোগ কৰিছে। আহক, এইবাৰ মঞ্চলৈ আমন্ত্ৰণ জনাইছো শিৱসাগৰৰ মনালী গগৈ।
প্ৰিয় দৰ্শক, আপোনালোকে উপভোগ কৰি আছে ৰিদম তাল সে তাল ছিজন টু। ইতিমধ্যে বহু ৰথী মহাৰথীয়ে পাৰফৰ্ম কৰি যোৱাৰ পিছত বাকী আছে বহু প্ৰতিযোগী। কিন্তু আজি নহয়, পৰৱৰ্তী খণ্ডত পুনৰ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ খণ্ডটি ইমানতে সামৰণি মাৰিছোঁ। নমস্কাৰ।